হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল। আজি বহুত দিনৰ মূৰত এটি ভিডিঅ' আপোনালোকলৈ লৈ আহিলোঁ। ভিডিঅ'টি মই আমাৰ অকণমান ওচৰতে, বেছি দূৰো নহয়, তাত সাই বাবা মন্দিৰ এটা আছে, তালৈ যাব ওলালোঁ। গতিকে মই ভাবিছোঁ অকণমান ভিডিঅ' কৰি আপোনালোকক দেখাওঁ। ভিডিঅ'টো বহুত দিন হ'ল ভিডিঅ' দিবই পৰা নাই মই। এয়া দেখিছে, ধূপ চাকি জ্বলাই ল'লোঁ, তাৰপিছত মন্দিৰ সাই বাবা ওপৰত ওপৰলৈ উঠি যাব লাগিব। মন্দিৰ ভাগ তাত আছে, তলত ধূপ চাকিখিনি জ্বলোৱা হয়, ইয়াত ধূপ চাকিখিনি জ্বলাই লৈ আমি ওপৰলৈ উঠি যাম। গতিকে মোৰ লগত আপোনালোকেও গোটেইখিনি চাই যাব বুলি আশা কৰিলোঁ। আৰু শেষত জনাব কেনেকুৱা হৈছে। বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাছিলোঁ কিছুমান অসুবিধাৰ কাৰণে। আজি ভাবিলোঁ এটা ভিডিঅ' দিয়ে দিওঁ। চাওকচোন, এয়া চাৰিওফালৰ পৰিৱেশ ইমান মৰম লগা দেখি মানে ভিডিঅ' এটি কৰি নকৰোঁ বুলি থাকিব নোৱাৰিলোঁ। এয়া মই গোলাপ এপাহ লৈছোঁ সাই বাবাৰ ওচৰত দিম বুলি, অৰ্পণ কৰিম বুলি। এয়া দেখিছে ধুনীয়াকৈ ওপৰ ভাগ, ইমান ধুনীয়া চাফ চিকুণ, দেখিবলৈ ইমান মৰম লগা মন্দিৰ ভাগ। সেইকাৰণে ভাবিলোঁ মই অকণ ভিডিঅ' কৰি আপোনালোককো দেখাওঁ। এয়া ভিতৰফালে একচুৱেলি কেমেৰা নিব নিদিয়ে, গতিকে মোৰ ছোৱালীয়ে বাহিৰৰ পৰাই ভিডিঅ'খিনি কৰিলে। আৰু এয়া চাৰিওফালৰ দৃশ্য, ইমান ধুনীয়া চাফ চিকুণ, দেখিবলৈ ধুনীয়া, ফুলে একদম ভৰপূৰ পৰিয়ে আছে ফুল, ইমান ধুনীয়া ধুনীয়া ফুল, চাফ চিকুণ, ভাল লাগিছে চাৰিওফালৰ ইমান এটা সজীৱ দৃশ্য। এয়া দেখিছে, এয়া ইফালে এয়া হোমৰ এয়া হেৰি কৰি থৈ দিছে, মানে জ্বলি আছে কাঠখিনি, কিন্তু এইটো কি হোম, কেনে কি হয় মই একচুৱেলি মই সুধিবৰ নহ'ল সেইটোৱে, গতিকে নাজানিম। আৰু এয়া চাৰিওফালৰ এয়া ফুল, ধুনীয়া ধুনীয়া ফুলৰ বাগিচা, এইবিলাক ধুনীয়া লাগে চাৰিওফালৰ প্ৰতি একদম দৃশ্যখিনি চাই ইমান মৰম লাগিলে। সেইকাৰণে আপোনালোকলৈ মই ভাবিছোঁ ভিডিঅ'টো কৰি আপোনালোকক দেখাওঁ। এয়া দেখিছেনে, আমি গধূলি সময়ত গৈছিলোঁ, মানে বেলি নুডুবোতে তেতিয়া গৈছিলোঁ। এয়া দেখিছে কি ধুনীয়া দৃশ্য, দেখিবলৈ বিৰাট মৰম লাগিছে। গতিকে আপোনালোকেও হয়তো ভালেই পাব, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই এটা সৰু লাইক আৰু কমেণ্ট এটা দি জনাবলৈ নাপাহৰিব। ঠিক আছে ফ্ৰেণ্ড, চাই থাকিব।